Namaskar. Studio Marangmon, 6 April 2021. Aru ei din tutei bohu protikkhita Ahom Bidhan Sabha nirbachanor tritiyotu totha antimtu porjayor nirbachan sompanno hol orthat voddan samapto hol. Bharatborshor pradhanmantrie ei nirbachani prokriyak dekhor ganatantror brihottom utkhob buli obhihito korise. Amar ei 130 koti janatar ei Bharatborshot sokolote ekelage nirbachan onusthito koratu sohasaddho kotha nohoy. এই দেখত কোনবা ঠাইত যদি পাহাড় কোনবা ঠাইত নদী এঠাইত যদি 50 ডিগ্রি উষ্ণতা আন এঠাইত আকো হিমহিতল পতা বাটপথ নথকা বহু দুর্গম অঞ্চলত বহবাস করা জি সকল জনতা আছে তেওলোকৰ বাবেও নির্বাচন এক গণতান্ত্রিক অধিকাৰ আপোনালোকে জানেই যে এই ভাৰতৰ লোকসভাৰ পৰা আৰম্ভ কৰি বিধানসভালৈ ৰাষ্ট্ৰপতিৰ পৰা আৰম্ভ কৰি উপৰাষ্ট্ৰপতিলৈ এই আটাইবোৰ নির্বাচন কোনে সুচাৰুৰূপে অনুষ্ঠিত করে হয় ভারতীয় নির্বাচন আয়োগে যাক আমি ইলেকশন কমিশন বলি আমি হততে কও শুনিবলৈ আচৰিত হলেও 1950 চনতে গঠন করা এই নির্বাচন আয়োগে তেতিয়াৰ পৰা আজি পৰ্যন্তলৈ সুচাৰুৰূপে দেশত প্ৰতিটো নির্বাচন অনুষ্ঠিত কৰি আহিছে সময় সময়ে অৱশ্যে বিভিন্ন মতানৈক্যৰ সৃষ্টি হয় যদিও নির্বাচন আয়োগৰ বিৰুদ্ধে উত্থাপন হোৱা অভিযোগসমূহ নস্যাত হৈ আহিছে বিশ্বৰ সবাতোকৈ বৃহৎ গণতান্ত্রিক দেশখনৰ অর্থাৎ ভাৰতবৰ্ষৰ নিৰ্বাচন অনুষ্ঠিত কৰা এই নিৰ্বাচন আয়োগৰ বিষয়ে বহু কথা আমি প্ৰায় সংখকে নাজানো আহক আজি আমি আপোনালোকক জনাও ইয়াৰ বিষয়ে কিছু অজানা কথা কিছু আমোদজনক কথা ভাৰতীয় নিৰ্বাচন আয়োগৰ প্ৰতিখন ৰাজ্যতে একোখনকৈ ৰাজ্যিক পৰ্যায়ৰ আয়োগ আছে অসমতো আছে নিৰ্বাচনী আয়োগে প্ৰধানকৈ যোগ্য ভোটাৰৰ তালিকা প্ৰস্তুত কৰা আৱশ্যকীয় কৰ্মচাৰী নিয়োগ কৰা নির্বাচনী পর্যবেক্ষক নিয়োগ করা নির্বাচনী সূচী প্রস্তুত করা নির্বাচনী বিধি প্রস্তুত করা উপনির্বাচন অনুষ্ঠিত করা বিভিন্ন নির্বাচন বাতিল করা নতুন রাজনৈতিক দল তথা তেওঁলোকর যে যে চিহ্ন আছে এই চিহ্নবিলাক স্বীকৃতি প্রদান করা তারপরে অন্তিম পর্যায়ত আপনার প্রার্থীর মনোনয়ন বাতিল করা রাজনৈতিক দলসমূহৰ কার্যকলাপ নিরীক্ষণ করা ইয়ারপরি সংবাদ মাধ্যমক তথ্য প্রদানের দরে বিভিন্ন কামবিলাক করে আপনাদের জানেনে যে 1951-52 চনত অনুষ্ঠিত প্ৰথমটো বিধানসভাৰ নিৰ্বাচনত 24,73,850টা ধাতুৰ বেলট বক্স আৰু 1,11,095টা কাঠৰ বক্স ব্যৱহাৰ কৰা হৈছিল এই বৃহৎ সংখ্যক বেলট বক্স ব্যৱহাৰ হোৱাৰ কাৰণটো আছিল যে প্ৰত্যেকজন প্ৰাৰ্থীৰ বিপৰীতে একোটাকৈ বেলট বক্স ব্যৱহাৰ কৰা হওক অৰ্থাৎ একোটা বেলট বক্সত এগৰাকী ব্যক্তিয়েহে ভোটদান কৰিছিল ভোটদান কৰাৰ পূৰ্বে বাওঁহাতৰ আঙুলিত লগোৱা চিয়াহীবিধ কোনে নিৰ্মাণ কৰে জানেনে যিদৰে আপুনি মোৰ আঙুলিটো দেখিবলৈ পাইছে কৰ্ণাটক চৰকাৰৰ অধীনস্থ মহীশূৰ পেইণ্টছ এণ্ড বাৰ্নিছ লিমিটেড নামৰ উদ্যোগটোৰ দ্বাৰা প্ৰস্তুত হোৱা যিবিলাক চিয়াহী আছে এই চিয়াহী কেৱল নিৰ্বাচনত ব্যৱহাৰ কৰাৰ বাবে অনুমোদন আছে এই চিয়াহীত থাকে 10-18% চিলভাৰ নাইট্ৰেট গোপনীয়তাৰ স্বাৰ্থত কিছুমান অপ্ৰকাশযোগ্য ৰসায়ন তাত ব্যৱহাৰ কৰা হয় ডাই আৰু এৰোমেটিক পদাৰ্থ তাত ব্যৱহাৰ কৰা হয় নিৰ্বাচন আয়োগৰ যি গোপনীয়তাৰ নীতি আছে সেই নীতিৰ আধাৰত আমি এই কথা আমি প্ৰকাশ কৰিব নোৱাৰোঁ বা এই কথা আমি ৰাজহুৱা কৰিব নোৱাৰোঁ আৰু এই যিবিলাক চিলভাৰ নাইট্ৰেট ব্যৱহাৰ কৰা হয় এইবিলাকে কিন্তু আমাৰ দেহৰ ছালৰ কোনো ক্ষতি সাধন নকৰে আজিৰ যুগৰ কথা কৈছোঁ আজিকালি অথবা মিলেনিয়েল প্ৰজন্মই জনা হোৱাৰে পৰা ইভিএমত ভোটদান কৰি আহিছে আমিও বিভিন্ন সময়ত ভোটদান কৰিছোঁ ইভিএমত ইয়াৰ আগত আমি নিজেও কিছু বেলট বক্সতো ভোটদান কৰিছিলোঁ এই ইভিএম প্ৰথমবাৰলৈ কেতিয়া আহিছিল জানেনে আজিৰ প্ৰজন্মই জনা হোৱাৰে পৰা সাধাৰণতে আমি ইভিএমতে ভোটদান কৰি আহিছোঁ আমিও বিভিন্ন সময়ত ইভিএমত ভোটদান কৰিছোঁ কিন্তু আমিও আমাৰ চাগে সৌভাগ্য যে আমি কিছু বাৰত দুই এবাৰ আমি বেলট বক্সতো ভোটদান কৰিবলৈ আমি সুবিধা পাইছোঁ কিন্তু আপুনি জানেনে যে ইভিএম প্ৰথমবাৰলৈ কেতিয়া ব্যৱহাৰ কৰা হৈছিল ইভিএম প্ৰথমবাৰৰ বাবে পৰীক্ষামূলকভাৱে ব্যৱহাৰ কৰা হৈছিল 1982 আৰু 1983 চনৰ নিৰ্বাচনত আৰু বহু বিতৰ্কিত এই ইভিএম এতিয়া ভাৰতৰ নিৰ্বাচনসমূহত চৌদিশে ব্যৱহাৰ কৰা হয় অৰ্থাৎ বেলট বক্সৰ প্ৰায় ব্যৱহাৰ কমি আহিছে ইভিএমৰ ব্যৱহাৰ বাঢ়ি গৈছে আৰু ইয়াতে এটা মজাৰ কথা হৈছে এই ইভিএমৰ সৈতে কেতিয়াও ইণ্টাৰনেট সংযোজিত হৈ নাথাকে ইভিএমৰ পাছতে আন এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে নোটা আমাৰ আজিৰ প্ৰজন্মই বাৰুকৈ শুনি থাকে এই বিষয়টো ইয়াৰ সম্পূৰ্ণ অৰ্থ হৈছে নান অফ দ্য এবভ
2014 চনৰ লোকসভা নিৰ্বাচনত প্ৰথমবাৰৰ বাবে নোটা ব্যৱহাৰ কৰা হৈছিল এই নোটা অনুসৰি আপুনি কোনো এগৰাকী প্ৰাৰ্থীক বাছনি নকৰা কয় অৰ্থাৎ ভোটদান নাকচ কৰিব পাৰে আসলতে কথাটো এনেকুৱা ধৰণৰ আপোনাৰ জি কেগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে সেই কেগৰাকী প্ৰাৰ্থীক যদি আপোনাৰ পছন্দ নহয় তেতিয়া হলে আপুনি অন্তিম যেটো হেৰি আছে অন্তিম যেটো অপচন থাকে সেই অপচনত ক্লিক কৰি আপুনি কিন্তু ভোটদান সাব্যস্ত কৰিব পাৰে আপোনাৰ ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে কিন্তু সেই ভোট কোনো এগৰাকী প্ৰাৰ্থীৰ তালৈ নাযায় কেৱল এজন ভোটাৰৰ বাবে পলিং বুথ স্থাপন কৰা হয়নে আপোনালোকৰ মনত হয়তো প্ৰশ্ন থাকিব পাৰে যে কোনো এটা কেন্দ্ৰত হয়তো মাত্ৰ এগৰাকীয়ে ভোটাৰ আছে কিন্তু সেই ভোটাৰগৰাকীৰ বাবে এটা বিশেষভাৱে পলিং বুথ স্থাপন কৰা হ'ব জানো হয় এয়া সঁচা কথা 2019 চনৰ লোকসভা নিৰ্বাচনত তৃতীয় পৰ্যায়ত গুজৰাটৰ 51,000তকৈ অধিক পলিং বুথ স্থাপন কৰা হৈছিল হয় সঁচা কথা 2019 চনৰ লোকসভা নিৰ্বাচনত যি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আছিল এই তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত গুজৰাটত 51,000তকৈ অধিক পলিং বুথ স্থাপন কৰা হৈছিল ইয়াৰে এটা আছিল গিৰ অভয়াৰণ্যৰ 70 কিলোমিটাৰ ভিতৰৰ অটব্য অৰণ্যত আপোনালোকে হয়তো দেখিছে আমি বলিউডৰ নিউটন ছবিখন আমি সকলোৱে দেখিছোঁ তাতো আমি এনেকুৱা ধৰণৰ কিছুমান দিশ দেখা পাওঁ এখন বৃহৎ অভয়াৰণ্যৰ এখন বৃহৎ অভয়াৰণ্যৰ ভিতৰত গৈ পেলাই পলিং অফিচাৰে তাৰ খুব কেইজনমান মানুহৰ মাজত ভোট গ্ৰহণ কৰি পেলাই উভতি আহে আমোদজনক কথাটো হ'ল সেই মই যি কথা ক'লোঁ যে গিৰ অভয়াৰণ্যৰ আমি যাক গিৰ হাবি বুলিও কওঁ সেই গিৰ হাবিত হোৱা এক সেই পলিং বুথৰ ভোটাৰ আছিল মাত্ৰ এগৰাকী ব্যক্তি আৰু ব্যক্তিগৰাকীৰ নাম আছিল মহন্ত ভাৰতদাস বাপু আৰু মহন্ত ভাৰতদাস বাপুৰ বাবেই গুজৰাটৰ গিৰ হাবিত এটা বিশেষভাৱে পলিং ষ্টেচন বহোৱা হৈছিল আৰু তাত সেই ব্যক্তিগৰাকীৰ বাবে নিৰ্বাচন অনুষ্ঠিত কৰা হৈছিল আৰু 5জন পলিং বিষয়াই তেতিয়া 70 কিলোমিটাৰ দূৰ ভ্ৰমণ কৰি সেই বাপুৰ বাবে তাত পলিং বুথ স্থাপন কৰিছিল সেই বাপুৰ ভোট গ্ৰহণ কৰিছিল ঠিক তেনেদৰে 2019 চনত আমাৰ নিচেই ওচৰৰ অৰুণাচল প্ৰদেশৰ আঞ্জাও জিলাৰ মালেগাম গাঁৱত কেৱল এগৰাকী 39 বছৰীয়া চকেলা টায়েং নামৰ এগৰাকী ব্যক্তিৰ বাবে দুদিন ধৰি 6গৰাকীকৈ পলিং বিষয়াই খোজ কাঢ়ি গৈ গাঁওখনত পলিং বুথ স্থাপন কৰিছিল আৰু এই ব্যক্তিগৰাকীৰ ভোট গ্ৰহণ কৰিছিল ভাৰতৰ দৰে এখন বিশাল দেশ আৰু এই দেশত সুচাৰুৰূপে নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ বহু মানৱ সম্পদৰ প্ৰয়োজন প্ৰয়োজন হয় বহু অৰ্থৰ প্ৰয়োজন হয় বহু দীঘলীয়া প্ৰস্তুতিৰ এই নিৰ্বাচনৰ কৰ্মীসকলে অশেষ কষ্ট আৰু ত্যাগ স্বীকাৰ কৰি দেশৰ গণতন্ত্ৰ অটুট ৰখাৰ বাবে অক্লান্ত পৰিশ্ৰম কৰে দুৰ্গম অঞ্চলসমূহত কেইবাদিনো খোজকাঢ়ি হাতীৰে নাৱেৰে তেওঁলোকে যাত্ৰা কৰিও নিৰ্বাচন অনুষ্ঠিত কৰাৰ অলেখ উদাহৰণ আছে এনে এখন বিশাল গণতান্ত্ৰিক দেশত নিৰ্বাচন অনুষ্ঠিত কৰাৰ প্ৰক্ৰিয়া যথেষ্ট কষ্টকৰ আৰু লগতে ব্যয়বহুলো ইয়াৰ মাজতে EVM চুৰি বিকল EVM আদিৰ দৰে ঘটনাও নঘটা নহয় ভুল ত্ৰুটি সকলোতে থাকেই এনে এখন মহান দেশৰ নাগৰিক হোৱাৰ পৰিপ্ৰেক্ষিতত আমাৰ সকলোৰে দায়িত্ব যে ভোটদান কৰি দেশখনৰ গণতান্ত্ৰিক পৰম্পৰা অটুট ৰখা উপযুক্ত প্ৰাৰ্থী নিৰ্বাচন কৰি দেশখনৰ সবাতোকৈ বৃহৎ গণতান্ত্ৰিক উৎসৱৰ মৰ্যাদা অটুট ৰখাটোও আমাৰেই দায়িত্ব আহক এজন দায়িত্বশীল নাগৰিকৰ ৰূপত আমাৰ দেশৰ মহান গণতান্ত্ৰিক মৰ্যাদা ৰক্ষা কৰাৰ শপত লওঁ চাই থাকক হেডলাইনত